Hello students and welcome to the official channel of Ada 24/7 Northeast. So I'm John Sogol, Ada 24/7 Northeast, our official YouTube channel again with me, Shubham sir, your English faculty here on this platform. Students, আজিৰ এই সেশনটোত আমি আৰু এখন প্ৰশ্ন আগত কৰিবলৈ গৈ আছো প্ৰিভিয়াস সেশনটোৰ দৰে আৰু প্ৰিভিয়াস সেশনটোত যদি আপোনালোকে গুটেকেটা কোৱেশ্চনছৰ আনসাৰ্স কাৰেক্টলি দিব পৰা নাছিলে বা তাতে আপোনালোকে যদি ফিল কৰিছিলে যে ম্যাক্সিমাম কোৱেশ্চনছ আপোনালোকে এটেম্প কৰিব পৰা নাছিলে তে আজি আপোনালোকৰ কাৰণে আৰু এটা চান্স যে আজি যিকেইটা কোৱেশ্চনছ আছে ট্ৰাই কৰক যে হেকিটা সঠিকভাৱে উত্তৰটো দিব আৰু প্ৰিভিয়াস ক্লাছত যিখিনি কনসেপ্ট শিকিলে হেখিনি যাতে মনত আছে হেতু এবাৰ এনশিওর কৰিব যদি কনসেপ্টবোৰ আপোনালোকে এতিয়ালৈকে ভালকে আয়ত্ত কৰা হোৱা নাই তেনেহলে প্ৰিভিয়াস ক্লাছটো এবাৰ ৰিভাইজ কৰি ল'ব আৰু আজিৰ এই সেশনটোত ব্লক আমি যিখিনি কোৱেশ্চনছ আছে কোৱেশ্চন পেপাৰখনত হেখিনি এটেম্প কৰো আপোনালোকে মই উত্তৰবোৰ দিয়াৰ আগতেই নিজে আনসাৰটো উলিয়াই ৰেডি হ'বলৈ চেষ্টা কৰিব প্ৰত্যেকটো কোৱেশ্চনৰ কাৰণে আৰু এজ এণ্ড when মই কনসেপ্টটো বুজাই দিও কোৱেশ্চনটো যদি আপুনি সলভ কৰিব পৰাও নাছিলে নিজে কনসেপ্টটো ফোকাস অলপমান কৰি পেলাই আপোনালোকে বুজি ল'ব যাতে আপোনালোকৰ গ্ৰোথটো হৈ থাকে ডেভেলপমেন্টটো হৈ থাকে ইংৰাজীত এক্সামৰ বাবে ব্লক স্টাৰ্ট কোৰ্স সেশনটো স্টাৰ্ট কৰাৰ আগতে সদায় দৰে এবাৰ কৈ দিছো Ada 24/7 এপটোৰ লিংকটো আপোনালোকৰ বাবে ডেসক্ৰিপচন বক্সত দিয়া আছে যদি আপোনালোকে ডাউনলোড কৰা হোৱা নাই বা ইনষ্টল কৰা হোৱা নাই এপটো ইনষ্টল কৰি ল'ব এপটো যাতে আপোনালোকে ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সখিনি লাভ উঠাব পাৰে সো ব্লক প্ৰথম কোৱেশ্চনটোলৈকে আহিছো আজি He could excel in his board exams only after dash very hard ইয়াতে আপোনাক চাৰিটা শব্দৰ বিকল্প দিছে ঠিক আছে continuing functioning learning আৰু toiling কোনটো শব্দ কাৰেক্ট হ'ব ইয়াতে এই চাৰিটাৰ ভিতৰত এটাহে কাৰেক্টলি ইয়াতে ইউজ কৰিব পাৰো ঠিক আছে কোনটো কাৰেক্ট হ'ব হেতু সুধিছে so the answer will be so ইয়াতে যিহেতুকে আমি এটো কো বিচাৰিছো যে বহুত কি তেও কিবা এটা বস্তু very hard এনেকে কৈছো এটো কৰাৰ পিছতহে তেও এক্সেল কৰিব পাৰিলে বোৰ্ড এক্সামছত তাৰ মানে এক্সামটো ক্লিয়াৰ কৰিব পাৰিলে এক্সামটো ভাল ৰিজাল্ট কৰিব পাৰিলে কি কৰিলে তেও কষ্ট কৰিলে পঢ়িলে ভালেখিনি কষ্ট ঢালিছে পঢ়িছে এফৰ্ট দিছে তেতিয়াহে কামটো ভালকে হ'ব এফৰ্ট দিলেহে মানুহ এজন এক্সেল কৰিব পাৰে ৰাইট এফৰ্ট দিছে এই এফৰ্ট দিয়াটো মই কোনটো শব্দৰে বুজাব কন্টিনিউইং বুলি ক'লে হ'ব জানো কন্টিনিউইং বুলি ক'লে কিবা এটা বস্তু অলৰেডি হৈ আছে আৰু হেতু তেনেকৈ আগবাঢ়ি গৈছে বুলি তেনেকৈ চলি গৈছে তেতিয়াহে কন্টিনিউইং বুলি কম সো ইয়াতেটো হেতু সেন্স নবনে ফাংশনিং ভেৰি হাৰ্ড ফাংশনটো এনেও কৰিব লাগিব মানুহজন ৰাতিপুৱা উঠিব লাগিব মুখ হাত ধুব লাগিব খাব লাগিব শুব লাগিব ৰাইট ফাংশনটো এনেও কৰিব লাগিব হেতু ফাংশন কৰি থাকি কি এক্সাম পাস হৈ যাব নেকি নহয় কষ্ট কৰিব লাগিব হেতু কাৰণে বেলেগ কৈ সো লাৰ্নিং ভেৰি হাৰ্ড বুলি কম নেকি নো লাৰ্নিং ভেৰি হাৰ্ড বুলি ক'ব নোৱাৰো ষ্টাডিং ভেৰি হাৰ্ড বুলিও ক'ব পাৰি পঢ়া লাৰ্ন মানে লাৰ্নিং আপুনি কিতাপ নপঢ়িও কিবা এটা বস্তু শিকিব পাৰে কিন্তু পৰীক্ষাত যদি পাস কৰিব আছে বোৰ্ড এক্সাম যত এটো আপুনি এনে লাইফত যেনেকে আপুনি কেতিয়াবা ৰাতিপুৱা উঠি পেলাই বুলে গৈ পেলাই পাকঘৰত চাই থাকিবচোন ঘৰত মায়ে বা ঘৰত জুনে আপোনাৰ খানা বনাই তেও কেনেকে বনাইছে হেতুৰ পৰা কিবা এটা শিকিব পাৰে কিন্তু হেতু বস্তু কি এক্সামত আহিব নেকি নাহে সো therefore board exams ৰ কথা যদি কৈছো studying very hard ক'ব learning very hard ক'ব নোৱাৰো কিন্তু learning আৰু studying দুটা বেলেগ বস্তু ৰাইট toiling ক'ব পাৰি নেকি তেনেহলে yes পাৰি কিয় কাৰণ toil কৰা মানে হৈছে কষ্ট কৰা toil toil বুলি যেতিয়া ক toilৰ অৰ্থটোই হৈছে কষ্ট কৰা effort দিয়া পৰিশ্ৰম কৰা ঠিক আছে সো toiling বুলি লিখিলে ইয়াতে সেন্স বনিব সেই কাৰণে ইয়াতে কাৰেক্ট আনসাৰটো হ'ব অপচন ডি He could excel in his board exams only after toiling very hard. ঠিক আছে? So to toil means to work hard. All right? Clear? Next leke goisu. Corruption is a standing hindrance dash the nation's development. Corruption, durniti. দেশ এখনৰ উন্নতিৰ বাটত এটা standing hindrance এনেকৈ কব বিচাৰিছে ঠিক আছে তেনেহলে আমি কোনটো প্ৰেপজিশন লিখিব পাৰো সেন্টেন্সটো কমপ্লিট কৰিবলৈ কোনটো প্ৰেপজিশন এদি আমাৰ সেন্টেন্সটো কাৰেক্ট হ'ব corruption is a standing hindrance মানে কি বাধা বিঘিনিক আমি hindrance বুলি কওঁ right hindrance means some kind of a barrier ক'ব পাৰে challenge ক'ব পাৰে ঠিক আছে blockade ক'ব পাৰে obstacle ক'ব পাৰে এইবিলাক সব synonymous words হ'ব ইয়াতে all of them are synonymous to hindrance কি লিখো hindrance to লিখিব লাগিব ঠিক আছে কিবা এটা বস্তু আন এটা বস্তুৰ বাটত যদি বাধা দি আছে আৰু হেতু যদি আমি বুজা বিচাৰিছো ই এটা hindrance হয় তেতিয়া আমি লিখো যে it is a hindrance to that হেনেকে কোৱা যায় a is a hindrance to b তাৰ মানে
এৰ বাটত বা সৰি বিৰ বাটত এ বাধা দি ৰখি আছে হেতু বুজাইছো a is a hindrance to b বুজি পালে এই স্ট্ৰাকচাৰটো লিখা যায় hindrance to বুলি লিখা যায় ঠিক আছে so c is the correct answer মনত ৰাখিব নেক্সট লৈকে আহিছো no sooner did the sun rise when we resumed the journey after having a hasty breakfast no sooner did the sun rise when we resumed the journey after having a hasty breakfast মানে সূৰ্য উদয় হৈছিলহে মাত্ৰ তে আমি দৌৰা দৌৰিকে ব্ৰেকফাষ্ট কৰি আকৌ যাত্ৰা কৰা আৰম্ভ কৰিলো আকৌ জাৰ্নি কৰা আৰম্ভ কৰিলো no sooner বুলি যেতিয়া কোৱা হয় তাৰ অৰ্থটো হৈছে যে জাস্ট এটা কিবা ঘটনা হৈছিলে তাৰ লগালগ নেক্সট কিবা এটা বস্তু হ'ল আনসাৰটো কি হ'ব এৰৰ বিচাৰিব দিছে ক'ত ভুল আছে হেতু বিচাৰিব দিছে কিবা এৰৰ আছেও নে একো এৰৰ নাই যদি অপচন ডি would be the answer if there are no errors then option d no error would be your correct answer here but we have an error here right আছে ইয়াতে error এটা কি error আছে error to হল যে এই যে ইয়াতে no sooner বুলি লিখিছে right no sooner see if you write no sooner then ইয়াৰ লগত আৰু এটা pair of words আহে যোনটো আপুনি লিখিবই লাগিব হেতু হৈছে then then so basically बात ऐसा है कि आप no sooner अगर लिखोगे तो उसके बाद ही आपको then लिखना ही पड़ेगा क्यों कारण এই দুটাক আমি কও correlative pair বুলি ঠিক আছে এই দুটা হৈছে correlative pair মানে কি তাৰ মানে ইটুক লিখিলে আনটুকো লিখিবই লাগিব ঠিক আছে আৰু কেনেকৈ আমি এনেকৈ correlative pairs পাই ইংৰাজীত not only but also right আৰু কি pairs আছে hardly had I বা hardly had he আৰু তাৰ পিছত when তাৰ মানে এইবিলাক sentences কেনেকৈ লিখা যায় চাব no sooner did the sun rise তাৰ মানে সূৰ্য উদয় হৈছিল হে মাত্ৰ এটো কলে ন ইয়াৰ নেক্সট পাৰ্টটো যি কব আছে হেতু আপুনি কব কিন্তু then লিখি লব লাগিব then when লিখিব নোৱাৰে তাৰ মানে এটো ফিক্সড no sooner লিখিলে নেক্সট পাৰ্টটো then বুলিয়ে লিখিব লাগিব ঠিক আছে not only যদি কব আছে not only did I help him but also saved him হেনেকে কব লাগিব but I also saved him তবে not only যদি লিখিছো but also লিখিব লাগিব ঠিক আছে hardly had লিখিলে when লিখিব লাগিব hardly had I arrived when it started raining বুজি পালে তাৰ মানে ইটো লিখিলে হিটো লিখিব লাগিব তেনেকুৱা এইগিটা গুটেগিটা correlative pairs হয় সো ইয়াতে error টু কোড হৈ আছে বুলি কব পাৰো error টু হৈ আছে এই পাৰ্টটো b when এই শব্দটো ভুল ন so therefore b is the answer beat error টু আছে so answer is b clear next লৈকে আহিছো rituals play into the dash understandings of a society rituals মানে কি এই পৰম্পৰাগতভাৱে কিছুমান যিবিলাক কাৰ্যসূচী কিছুমান হয় এইবিলাক ৰিচুৱেলছ বুলি কওঁ ন আমি ৰাইট সো সমাজত কিবা এটা বিধৰ বুজাবুজিত বা কিবা এটা বিধৰ বুজাবুজিৰ অংশ হয় ৰিচুৱেলছ বোৰ হেতু কব বিচাৰিছে কি বিধৰ আন্ডাৰষ্টেণ্ডিংছ ইয়াতে শব্দটো হৈছে আন্ডাৰষ্টেণ্ডিংছ বুলি যেটা কৈছো এটো এটা নামকৰণ কৰিছো যে এই বুজাবুজিটোক ইংৰাজী কি বুলি কও আন্ডাৰষ্টেণ্ডিং বুলি কও সমাজত যে কিছুমান কথা এনেকুৱা যে হেতু বেলেগ আৰু কাকো কৈ পেলাই বা কিতাপত লিখি দি পেলাই পঠাব নালাগে বুজাবলে সৰুৰ পৰাই দেখুতে কিছুমান বস্তু আপুনি বুজি পাই যায় ঠিক আছে যেনে কৈ আপোনাক মই সৰু বাচ্চা মানে বাচ্চা থকা বয়সতে বাচ্চা এটা শিকাই দিয়া হয় যে লোকৰ ঘৰত যেতিয়া সোমাব ঘৰৰ ভিতৰত যেতিয়া যাবা স্যান্ডেলজোৰ বা জোতাজোৰ খুলি লবা বাহিৰতে পদুলিতে ৰাইট হেতু বস্তু এতিয়া আপুনি ডাঙৰ হোৱাৰ পিছত এটা পাৰ্টিকুলাৰ এজ আহি পোৱাৰ পিছত আপোনাক হেতু মাৰ বেলেগ কি কৰবাত লিখি পেলাই এইটো নিয়ম আছে বুলি কৈ দিব লগিয়া নহয় যে এইখন সংবিধানৰ মতে এইটো পেজত এইটো নিয়ম লিখা আছে যে মানুহ ঘৰত সোমালে জোতা খুলি সোমাব লাগে তেনেকা একো কথা নাই কিন্তু এটো এটা বুজি গোটে সমাজখনত যে বাহিৰত ধুলি বালি থাকে বাহিৰত বুকা থাকে তাৰপৰ যদি আপুনি খুস্কাৰি কাৰবাৰ ঘৰত সোমাব জোতাজোৰ বাহিৰত খুলি ললে ভিতৰটো লেতেৰা হ'ব তো জোতাজোৰ খুলি সোমোৱাটোৱে ভদ্ৰতাৰ খাতিৰত হেতু কৰাটো ভাল এই বুজিটো
কোনো লিখিত হোৱা নাই কিন্তু এটা সামাজিকভাৱে এটা বুজাবুজি আছে যে আপোনাৰ ঘৰত যদি মই সোমাব লৈছো জোতাযোৰ খুলি লওঁ সেই বস্তুটোক ইংৰাজীত এটা শব্দৰে প্ৰকাশ কৰিব বিচাৰিছে এই আণ্ডাৰষ্টেণ্ডিংটো যে এই বুজাবুজিটো আণ্ডাৰষ্টেণ্ডিংটো এটা নাউন ইয়াক ডিছক্ৰাইব কৰিব বিচাৰিছো কেনেকুৱা বিধৰ আণ্ডাৰষ্টেণ্ডিং এইটোক আমি এটা শব্দত ক'ব পাৰোঁ ইমপ্লিচিট বুলি ক'ব ইয়াতে অপশ্যন দিয়া নাই মই জাষ্ট শিকাবলৈ কৈ আছো এইটো আপোনালোকক ৱৰ্ড এক্সট্ৰা এটা অলপ ভোকাবুলাৰী শিকি থওক ইমপ্লিচিট মানে কি ইমপ্লিচিট মানে হৈছে যোনটো বস্তু আপোনাক বেলেগকৈ কৈ দিয়া বা লিখি দিয়া হোৱা নাই কিন্তু আপুনি ইনডাইৰেক্টলি বুজি পাই গৈছে সিম্পল এক্সাম্পল এটা যদি দিবলৈ যাওঁ যেনেকৈ আপুনি ক'ব পাৰে যে গভৰ্ণমেণ্ট অফিচ পাতিত গ'লে চৰকাৰী অফিচ পাতিত গ'লে আপুনি দেখা পায় যে ৱালত লিখা থাকে ইয়াতে পিক নেপেলাব কিয় কাৰণ আমাৰ ইণ্ডিয়াৰ মানুহখিনি ইমানে আমি সভ্য যে আমাক বেলেগকে লিখি দিব লাগে যে ইয়াতে পেচাব নকৰিব ইয়াতে পিক নেপেলাব ৰাইট কাৰণ নহলে আমাৰ মাথাত নেখেলে এইবিলাক কথা আমাৰ ইণ্ডিয়াখন তেনেকুৱা মানে আমি মানুহবিলাক ইমানে এডভান্স ইমানে শিক্ষিত আমি চিভিলাইজড ইমান আমি তো চৰকাৰী দফতৰবিলাকত লিখি থয় কিন্তু আপুনি মল এখনত সোমাই যাওক কাপোৰ চাপোৰ কিনা মল এখনত সোমাই যাওক মলৰ কি ৱালে ৱালে লিখা থাকে নেকি ইয়াতে পিক নেপেলাব বুলি নাই তাতে সোমাই দেখিয়ে বুজি পোৱা যায় যে ইমান চাফ চিকুণকে আছে জেগাটো ইয়াতে পিক পেলোৱাটো মানা আছে সিকিউৰিটি গাৰ্ড আছে জেগাই জেগাই দলিয়াই দিব বাহিৰত কোনোবাই যদি ইয়াতে পিক পেলাই ৰাইট সো তাতে আপোনাক সেইটো বেলেগকে লিখি দিবলগীয়া হোৱা নাই ইয়াতে পিক নেপেলাব বুলি কিন্তু আপুনি বুজি পাই যায় যাতে নোৱাৰি পিক পেলাব উত্তত ৰাইট এই বস্তুটোক ইমপ্লিচিট বুলি কোৱা হয় যে বেলেগকে কোনো লিখি দিয়া হোৱা নাই বা আপোনাক কৈ দিয়া হোৱা নাই আপুনি কি মলত সোমালে আপোনাক সিকিউৰিটি গাৰ্ডজন ৰখাই কয় নেকি ইয়াতে পিক নেপেলাব দে নকয় কিন্তু আপুনি দেখিয়ে বুজি পাই যে ইয়াতে নোৱাৰি সেইটো কাম কৰিবলৈ দ্যাট ইজ ইমপ্লিচিট বুজি পালে ইয়াৰ অপজিটটো হৈছে এক্সপ্লিচিট মানে যোনটো বস্তু আউটৰাইট লিখি দিয়া হৈছে যোন বা কৈ দিয়া হৈছে এক্সপ্লিচিটলি যোনটো আপোনাক বুজাই দিয়া হৈছে বা লিখি দিয়া হৈছে বা কৈ দিয়া হৈছে ৰাইট ইয়াতে আমাক ইমপ্লিচিট শব্দটো লাগে যে ৰিচুৱেলছ বিলাকত যিবিলাক বস্তু হয় সেইটো আপোনাক বেলেগকে শিকোৱা নাযায় এইটো দেখি দেখি সমাজখনত চবে বুজি পায় আৰু সামাজিকভাৱে তেনেকৈ চলি আহিছে বস্তুটো ইমপ্লিচিট বুলি নকৈ পেলাই মই আন এটা শব্দ কি লিখিব পাৰোঁ ইয়াতে টেচিট ক'ব পাৰোঁ TACIT ঠিক আছে লিখি থওক এইটো টেচিট মানে হৈছে ইমপ্লিচিট যোনটো বস্তু ইমপ্লিচিট হয় যোনটো বস্তু ইনডাইৰেক্টলি বুজি পোৱা যায় ইনডাইৰেক্ট আণ্ডাৰষ্টেণ্ডিং এটা ঠিক আছে ইনডাইৰেক্ট ৱৰ্ডটো লিখিব পাৰে ইয়াতে সিমিলাৰ মিনিঙতে আহিব সিনোনিমাছে হয় গোটেইকেইটা সো আণ্ডাৰষ্টেণ্ডিংটো এটা নাউন ইয়াৰ কাৰণে মই যদি লিখিছো টেচিট বুলি ইয়াক ডিছক্ৰাইব কৰিবলৈ নাউনটোক ডিছক্ৰাইব কৰিবলৈ ই এটা কি হ'ব ই এটা এডজেক্টিভ হ'ব ন মনত ৰাখিব নাউন আৰু প্ৰনাউনক ডিছক্ৰাইব কিহে কৰে এডজেক্টিভে কৰে ঠিক আছে তাৰমানে টেচিটটো ইয়াতে এটা এডজেক্টিভ ক্লিয়াৰ নেক্সট দ্য বিনছ আৰ ড্যাশ টাৰ্ন টু এভয়েড বাৰ্নিং দ্য বিনছ আৰ ড্যাশ টাৰ্ন টু এভয়েড বাৰ্নিং কি লিখো তাৰমানে আপুনি বিন ধৰি লওক ৰান্ধি আছে বা ভাজি আছে বা হোৱাটএভাৰ তে আপুনি কেৰাহীত যেতিয়া খানা বনাই থাকে মাজে মাজে লাই দি থাকিবলগীয়া হয় ন নহলে কি হ'ব নহলে বেয়া হৈ যাব দেই যাব খানাটো ৰাইট সো বাৰ্নিং বা জ্বলি যোৱাটো পুৰি যোৱাটো এভয়েড কৰিবলৈ কি কৰা হয় তাক লৰচৰ কৰি থকা হয় সময় সময় লাই দিয়া হয় ৰাইট সো টাৰ্ন কৰা হোৱাটো বা তাক মুভ কৰি দিয়াটো সেইটো এটা একশন হ'ল এইটো এটা ক্ৰিয়া হৈ গ'ল সো দিস ইজ अ वर्ब राइट अभी वर्ब को अगर डिस्क्राइब करना है क्रिया शब्द এটাক যদি আমি অলপ ডিসক্রাইব কৰিব আছে কিহেদি ডিসক্রাইব কৰিম verb will be described with an adverb right verbs are always described by adverbs মানে মনত ৰাখিব অলপ আগতে কি পালো নাউন বা pronoun ডিসক্রাইব কৰিবলৈ adjective right নাউন pronounৰ বাহিৰে যিমান শব্দ আছে ন নাউন pronounৰ বাহিৰে যদি বেলেগ কিবা এটা বস্তু ডিসক্রাইব হৈ আছে তে হেতু adverb হে কৰে এনেকে মনত ৰাখিব যে nouns and pronouns যদি ডিসক্রাইব কৰিব আছে তে আমি adjective ইউজ কৰিব লাগিব ঠিক আৰু যদি নাউন pronounৰ বাহিৰে কিবা ডিসক্রাইব কৰিব আছে তে আমি ইউজ কৰিব লাগিব adverb ইহতেও ডিসক্রাইব কৰে ইহতে কিন্তু নাউন pronounৰ বাহিৰে বাকি সব বস্তু ডিসক্রাইব কৰে একদম সিম্পল ওয়েত বুজাই দিছো মই এনে হলে আমি কও যে adverbs describe verbs adjectives other adverbs sometimes parts of sentences মই আপোনাক সিম্পলিফাই কৰি দিছো যে নাউন pronoun ডিসক্রাইব কৰিলে adjective তাৰ বাহিৰে যিমান যি আছে হেবিলাক ডিসক্রাইব হলে তাৰ মানে adverb ইউজ হ'ব সো ইয়াতে
নাউন প্ৰনাউনৰ বাহিৰে কিবা এটা ডিসক্ৰাইব কৰিব বিচাৰিছো ন ভাৰ্ব এটা ডিসক্ৰাইব কৰিব বিচাৰিছো তো মোক লাগে কি এডভাৰ্ব এটা লাগে সো ইয়াতে এডভাৰ্ব ফৰ্ম কোনটো হয় কনস্ট্যান্ট শব্দটোৰ অপচন সি কনস্ট্যান্টলি টু এডভাৰ্ব ফৰ্ম হয় কনস্ট্যান্ট শব্দটোৰ সো তাৰ মানে দ্যাট উইল বি দা আনসাৰ সি ঠিক আছে সিম্পল এই বস্তুখিনি মনত ৰাখি যাব তেতিয়া আপোনাৰ পিছলৈ কিয় যিমান কোৱেশ্চনছ আহিব এইটো টাইপত আহিলে আপুনি পাৰিবই ঠিক আছে সিমিলাৰ কনসেপ্টটোৱে আপুনি পাই থাকিব টাইম টু টাইম নেক্সট We do not agree on certain things. ইয়াতে কৈছে যে ৰেখাঙ্কিত অংশটো উন্নত কৰিব পৰা কৈ কিবা বিকল্প আছে নেকি তাৰ মানে agree on যোনটো আন্ডাৰলাইন পাৰ্ট হয় agree on নিলিখি কিবা বেলেগ লিখিলে সেন্টেন্সটো আৰু অলপ ডেভেলপ হ'ব নেকি ইমপ্ৰুভ হ'ব নেকি অলপ সুধৰাব পাৰিম নেকি বাক্যটো হেতু প্ৰশ্ন ইয়াতে কিছুমান কথাত কিছু ক্ষেত্ৰত আমাৰ ৰায়বোৰ নিমিলে আমাৰ মতামত আমি একমত নহওঁ তাৰ মানে হেতু কো বিচাৰিছে agree of Nandita we do not agree of certain things agree to so agree about agree of এনেকে নকয়ে প্ৰথম কথা এই দুটাটো নকয়ে ঠিক আছে agree to বুলি কয় agree to যেতিয়া আমি terms and conditions ৰ কথা কও terms conditions stipulations ঠিক আছে stipulations মানে চুক্তি বেসিক্যালি গুটেইটাৰ মিনিং হৈছে চুক্তি ঠিক আছে terms conditions বা stipulations লৈকে যেতিয়া আমি কথাটো কও stipulations লৈ যেতিয়া কথাটো কও যে আমি কিবা এটা condition বা term and condition কিবা এটা এগ্ৰি কৰিছো তেতিয়া লিখো agree to যেনেকৈ I agree to the terms of the contract তাৰ মানে কন্ট্ৰাক্টত যিখিনি চুক্তি লিখা আছে হেখিনি মই মানি লৈছো তেতিয়া আমি agree to বুলি কও হেতু সিচুৱেশনতহে agree to লিখা যায় ইয়াতে তো একো চুক্তিৰ কথা আহা নাই ইয়াতে অকল কিছু কথাত আমাৰ মতামত নিমিলে হেতু কব বিচাৰিছো তে আমি ইয়াতে agree on বুলিয়ে কব পাৰো we do not agree on certain things ঠিক আছে তাৰ মানে কিছু কথাত আমাৰ মতামত এক হৈ না যায় ঠিক আছে ডিফাৰেন্সেস থাকে এইবিলাকত সো তাৰ মানে ইয়াতে no improvement needed d is the correct answer ইয়াতে কোনো ধৰণৰ ইমপ্ৰুভমেন্টৰ দৰকাৰই নাই ঠিক আছে as it is ঠিক আছে সেন্টেন্সটো সো d is your answer here clear আপুনি আৰু মই কথা পাতি আছো বলে কিবা এটা কথাত বলে আপোনাৰ আৰু মোৰ মাজত বলে কি ডিসএগ্ৰিমেন্ট হৈছে মই তেতিয়া কও পাৰো বা আপুনি মোক কও পাৰে ঠিক আছে যে I do not agree with you on this তাৰ মানে agree on দুজন মানুহে যদি কিবা এটা কথাত একমত হ'ব নোৱাৰে they do not agree on it ঠিক আছে মনত ৰাখিব next he jumped off the train while it had been running तो बताओ यहाँ पे क्या करेक्शन चाहिए हमको सेंटेंस टू इंप्रूव কৰিবলগীয়া কিবা আছে না So he jumped off the train না জপিয়াই দিলে ট্ৰেইনখনৰ পৰা কেতিয়া যেতিয়া ট্ৰেইনখন চলি আছিল তো তাৰ মানে আমি কব এনেকৈ বিচাৰিছো যে if you are talking about the past ঠিক আছে পাষ্টৰ কথা পাতি আছো এটো ধৰিলো পাষ্টৰ টাইম হয় এটো বলে পাষ্টত বলে কিবা এটা অ্যাকশন চলি আছিল কি চলি আছিল ট্ৰেইনখন চলি আছিল ট্ৰেইনখন গৈ আছিল তাৰ মাজতে ই জপ মাৰি দিলে ঠিক আছে এই x টু যে দিলু that means he jumped ঠিক আছে আৰু এই arrow টু যে দিছো এটো মিনিং টু হৈছে ট্ৰেইন running ঠিক আছে সো ট্ৰেইন চলি থকাৰ মাজতে হি জাপ মাৰি দিলে এই এনেকুৱা অ্যাকশনৰ কথা যেতিয়া কও আৰু তাকো যেতিয়া পাষ্টত কও কথাটো তে কোনটো টেন্স ইউজ হ'ব obviously কিবা এটা past tense ইউজ কৰিব লাগিব কোনটো past tense ইউজ কৰিম since আমি অ্যাকশনটো চলি আছিল বুলি কৈছিলো চলি থকাৰ মাজত কিবা এটা হ'ল ট্ৰেইনখন চলি থকাৰ মাজত কিবা এটা হ'ল তো ট্ৰেইনখন চলি থকা অ্যাকশনটো কন্টিনিউইং অ্যাকশন আছিল বা কন্টিনিউয়াস অ্যাকশন আছিল বা আপুনি কব পাৰে অনগোইং অ্যাকশন আছিল হেতু সিচুৱেশনত কন্টিনিউয়াস টেন্স ইউজ হয় কাৰণ কন্টিনিউইং অ্যাকশন এটাৰ কথা কৈ আছো আমি বুজি পাইছে সো তাৰ মানে continuous tense use হ'ব আৰু তাকো কোনটো continuous tense past continuous tense কিয় কাৰণ pastৰ কথা পাতি আছো অ্যাকশনটো অলৰেডি pastত হৈ আছিল সো past continuous tense ত লিখিম past continuous tense ত যদি লিখিবলৈ আছে আমাক আচ্ছা সাবজেক্টটো ইয়াতে দি আছে it মানে ট্ৰেইনখনৰ কথা পাতি আছো ইটৰ লগত লিখিব লাগিব it is the subject তাৰ পিছত কি লিখো স্ট্ৰাকচাৰটো কি হ'ব past continuous tense লিখিবলৈ past continuous tense লিখিবলৈ আমি সাবজেক্টটো লিখো দি was বা were লিখো
আৰু তাৰপিছত যোনটো আমাৰ মেইন এক্সন ৱৰ্ড হেতুক আমি ing ফৰ্মত লিখো যোনটো আমি প্ৰেজেন্ট পাৰ্টিসিপল ফৰ্ম বুলি ক'ব পাৰো সো সাবজেক্টটো হৈছে ইট বৰ্তমান was আৰু were মাজত কোনটো লিখাটো কাৰেক্ট হ'ব যেহেতুকে ট্ৰেইন খনৰ কথা পাতিছো ইট বুলি কৈছো সিঙ্গুলাৰ বস্তুৰ ক্ষেত্ৰত আমি were নিলিখো was লিখো সো the train it বুলি লিখিছো it was ৰানক আমি কি লিখিব লাগিব ing ফৰ্মত running বেলেগটোৰ মাজত একো শব্দ নাই লিখিব লগিয়া সো আমাৰ সিম্পল বস্তুটো হ'ব it was running ঠিক আছে তেতিয়াহে আমাৰ perfect continuous tense যোনটো ইউজ কৰিব লাগে হেতু ইউজ কৰা হ'ব ইয়াতে তেতিয়াহে সেন্টেন্সটো ইমপ্ৰুভ হ'ব সো ইয়াতে আমি লিখিব লাগে অপচন সি it was running ভুল কিয় হৈ আছে যোনটো দিছে কাৰণ ইয়াতে had been running লিখি দিছে এটো unnecessary হৈ যায় ইয়াতে এটো perfect past perfect continuous ত গুচি যায় কথাটো ঠিক আছে সো ইয়াতে হেতু টেন্সৰ আমাক দৰকাৰ নাই আমাক লাগে past continuous tense understood next কুলেন্দু আপুনি এটা বস্তু ভুল কনসেপ্ট লগাইছে ইয়াতে যে two actions both happening in the past আচ্ছা নাই আপুনি I hope যেনেকে কো বিচাৰিছে বুজিও পাইছে ঠিক আছে both are happening in the past yes but এনেকুৱা নহয় যে কোনবা এটা আগত কোনবা এটা পাছত হৈছে হেনেকে কোৱা নাই সিকোয়েন্সত কোৱা নাই কথাটো আমাক এটো কৈছে এটা অ্যাকশন চলি থকাৰ মাজতে আন এটা অ্যাকশন হৈছে ঠিক আছে হেতু সিচুৱেচন কন্টিনিউয়াস টেন্স যদি এটা আগত হৈছে এটা পিছত হৈছে তেনেকে ক'লে হেতেন তেতিয়া পারফেক্ট টেন্স লিখিলো হেতেন কুলেন্দু I hope হেতু বস্তু আপুনি বুজি পাইছে ৰাইট The people of Japan are wiser than America. Answer is yes, correct. June B ko ase very good. So, people of Japan ko ase apuni. Aru teoloko compare koribo bisarise in terms of kar kiman buddhi ase ba obhigyota ase wisdom kiman ase. Aru apuni wiser buli koise kar tulonat kihor tulonat Americar tulonat. এপিনে মানুহৰ কথা কৈছে এপিনে এখন দেশৰ কথা কৈছে এখন দেশৰ মানুহক আন এখন দেশৰ লগত তুলনা কৰিব পাৰিব নে এখন দেশৰ মানুহক আন এখন দেশৰ মানুহৰ লগত তুলনা কৰিব পাৰিব মানুহক মানুহৰ লগতহে তুলনা কৰিব পাৰি মানুহক আপুনি এখন দেশৰ লগত তুলনা কৰি দিব নোৱাৰে ন সো হয়তো আপুনি জাপান আৰু আমেৰিকা কম্পেয়াৰ কৰক বা পিপল অফ জাপান এণ্ড দ্য পিপল অফ আমেৰিকা কম্পেয়াৰ কৰক দুটাৰ এটা সো ইয়াতে অকল আমেৰিকা কৈ দিলে নহব wiser than the people of America লিখিব লাগিব আৰু যদি the people লিখিব বিচাৰ নাই অলৰেডি যেহেতু ইয়াতে the people বুলি লিখিলে wiser than those লিখিব পাৰে মানুহৰ কাৰণে আমি those লিখিব পাৰো মানুহৰ কাৰণে আমি that লিখিব নোৱাৰো ঠিক আছে so therefore wiser than those of America এনেকে লিখিলেহে সেন্টেন্সটো ইমপ্ৰুভ হ'ব এই কাৰণে B is the answer clear understood so sentence to correctly পঢ়িলে এনেকুৱা হ'ব যে the people of Japan are wiser than those of America নহলে কথাটো পঢ়তে ভুল হৈ যায় ন এপিনে মানুহৰ কথা কৈছো হেপিনে দেশ এখনৰ কথা কৈছো হেনেকুৱা হৈ যায় নেক্সট ওয়ান I prefer to write than to read I prefer to write than to read to write than to read লিখাটো কারেক্ট হ'ব জানো নহব ন so no improvement needed correct নহব a b c ৰ মাজত কোনবা এটা আনসাৰ হ'ব লাগে কোনটো হ'ব আনসাৰটো I hope so বিচাৰি পাব আনসাৰটো এটো কারেক্ট আনসাৰটো ককচোন কি হয় সো ইয়াৰে লিখিছে কি প্ৰেফাৰেন্সৰ কথা লিখিছে প্ৰেফাৰ ৰাইট প্ৰেফাৰ মানে কি মই চুজ কৰো জেনাৰেলি কোনবা এটা বস্তু হেতু ক যেটা প্ৰেফাৰ বুলি ক আৰু প্ৰেফাৰেন্সৰ কথা আহে কেতিয়া যেটা চুজ কৰিব লগিয়া সিচুৱেচন আহে তাৰ মানে চইচ আহি যায় যেটা মানে দুটামান বস্তুৰ মাজত যেতিয়া বাছনি কৰিব লগিয়া যে কোনটো চুজ কৰিম কোনটো পিক কৰিম তেতিয়াহে প্ৰেফাৰেন্সৰ কথা আহে প্ৰেফাৰেন্সৰ কথা তেতিয়া লাগে নাহে যেতিয়ালৈকে আপুনি দুটা বস্তুৰ মাজত কম্পেয়াৰ কৰি চাব লগিয়া নহয় তুলনা কৰি চাব লগিয়া নহয় আপোনাক যদি মই অকল চাহ খাব দিছো ন তে আপুনি প্ৰেফাৰ কৰিব লগিয়া একো নাই কিন্তু মই যদি আপোনাক চাহ আৰু কফিৰ মাজত অপচন দি দিও যে চাহ খাব নে কফি খাব তেতিয়া প্ৰেফাৰেন্সৰ কথা আহি যাব যে আই উড প্ৰেফাৰ কফি আই উড প্ৰেফাৰ টি যে এই দুটাৰ মাজত এটো বেছি দুটা কম্পেয়াৰ কৰি চাই পেলাই মই কৈছো এটো বেছি প্ৰেফাৰ কৰো মই এটো বেছি ভাল পাও ৰাইট সো প্ৰেফাৰেন্সৰ কথা তেতিয়া আহে যেতিয়া কম্পেৰিজন হয় সো ইয়াতে অলৰেডি প্ৰেফাৰ কৰাৰ লগে লগে মই বুজি পাইছো যে কম্পেৰিজন কৰি আছো মই ইয়াতে আৰু বেলেগ কে ন দেন than দেন টো লিখিব নালাগে than দেন টো আমি ইংৰাজীত লিখুৱেনো কিয় দেন লিখুৱে আমি কম্পেৰিজন কৰিবলে stronger than mightier than taller than shorter than right
So see, যোনবোৰ শব্দ ইংৰাজীত এনেকুৱা যে হি উৎপত্তি হৈছে এটা বেলেগ এটা শব্দৰ পৰা যেনেকে short বা tall এইকেইটা শব্দ চাওক short আৰু tall by itself এটা শব্দ হয় ন একোটা শব্দ হয় ইয়াকে যেতিয়া আমি comparative degree ইউজ কৰিব লাগে হয় দুটা বস্তুৰ মাজত কম্পাৰিজন কৰিব লাগে হয় তেতিয়া কোনবা এটাক shorter বুলি কও ইয়াকে যেতিয়া tall শব্দটোকে যেতিয়া মই comparative ইউজ কৰিব লাগে হয় দুটা বস্তু কম্পেয়াৰ কৰিবলৈ taller বুলি কও যোনবিলাক শব্দ comparative degree আহিছে কিবা এটা বেলেগ এটা শব্দৰ পৰা original ফৰ্মটোৰ পৰা বনি পেলাই এইবিলাকৰ ক্ষেত্ৰতহে আমি than লিখো stronger than taller than right কিন্তু যোনবোৰ শব্দ ইংৰাজীত এক্সিষ্টে কৰে only in the comparative degree যেনেকে prefer শব্দটো ভাবি চাওক ই ইংৰাজীত এক্সিষ্টে কৰে এটো কাৰণে যে আমি কম্পেয়াৰ কৰি কিবা এটা দুটা বস্তুৰ মাজত কথাটো ক'ব লগিয়া হ'ব পাৰে হেতু কাৰণে ই এক্সিষ্ট কৰে যে দুটা বস্তুৰ মাজত তুলনা কৰি কোনটো বেছি ভাল পাও কোনটো বেছি প্ৰেফাৰ কৰো হেতু বুজাব বিচাৰিছো সো ইয়াৰ আৰু বেলেগকে একো প্ৰেফ বুলি একো শব্দ নাই বা প্ৰি বুলি শব্দ নাই যোনটোৰ পৰা ই বেলেগকে বনিছে সো ইয়াতে আৰু আমি দেন নিলিখো প্ৰেফাৰ মানে প্ৰেফাৰে ঠিক আছে হেতু আৰু দেন লিখি আৰু তাক বেলেগকে কম্পাৰেটিভ ডিগ্ৰীত নিবলগিয়া একো নাই প্ৰেফাৰ মানে কম্পাৰিজন সো এনেকুৱা শব্দবিলাকত আমি টু বুলি লিখো আৰু যোনটো বস্তু আমি লিখিব বিচাৰিছো যেনেকৈ ইয়াতে আমি ৰাইটিং আৰু ৰিডিং কম্পেয়াৰ কৰিব বিচাৰিছো আই প্ৰেফাৰ A to B writing to reading এই স্ট্ৰাকচাৰটো লিখো সো আনসাৰটো হ'ব C আনসাৰটো ইয়াতে C তাৰ মানে প্ৰেফাৰ শব্দটো এনেকৈ লিখা যায় প্ৰেফাৰ I লিখক ইউ লিখক উই লিখক যে লিখক ষ্টাৰ্টিংত কিবা এটা লিখি লব প্ৰেফাৰ A to B তাৰ মানে A আৰু B ৰ মাজত মই A টোক চুজ কৰো এনেকৈ লিখা যায় বুজি পালে এই স্ট্ৰাকচাৰটো লিখা যায় সো ইয়াতে তেনেকে অপচন সি টোত হে স্ট্ৰাকচাৰটো পাইছো ৰাইটিং টু ৰিডিং আই প্ৰেফাৰ A to B clear got it I prefer write to read হ'ব নোৱাৰে কুলেন্দু write to read নহব I prefer write বুলি যেতিয়া কৈ দিয়ে ন write to আপোনাৰ নাউন শব্দ হৈ থকা নাই আপুনি দুটা বস্তুৰ নাম লৈ পেলাই কম্পেয়াৰ কৰিছে এইটো বস্তু আৰু এইটো বস্তু দুইটাৰ নাম দুটা কৈ ললে আৰু আপুনি কৈছে এই দুটাৰ মাজত মই এইটো বেছি ভাল পাওঁ ৰাইটিং বুলি ক'লে ৰাইটিং টু verb হয় নাউন হিচাপে ইউজ কৰিব পাৰি ইয়াতে নাউন হিচাপে ইউজ কৰিছে ৰাইটিং টু তাৰ মানে যোনটো লিখা একচনটো হেতুক নাম দিছে ৰাইটিং বুলি কিন্তু আপুনি যদি আই প্ৰেফাৰ ৰাইট বুলি কৈ দিয়ে ন আই প্ৰেফাৰ ৰাইট টু ৰিড ৰাইট টু ক্ৰিয়া শব্দ হয় ৰাইট মানে মই আপোনাক কোৱাৰ দৰে হ'ব লিখা ৰাইট বুজি পালে হেতু নাউন হৈ থকা নাই আৰু আপুনি কম্পেয়াৰ নাউন দুটাকে কৰিব পাৰে ঠিক আছে একচন দুটা লৈ পেলাই একচন দুটাৰ নাম কেটা ক'ব এইটো এটা একচন এইটো এটা একচন নামটো কৈ লওক দুইটা একচনৰ নাউন হিচাপে আৰু তাৰ পিছত কম্পেয়াৰ কৰক কিন্তু ডাইৰেক্টলি একচন ওয়াৰ্ড হিচাপে কৈ দিব নোৱাৰে ঠিক আছে যেনেকৈ আপুনি ক'ব পাৰে আই প্ৰেফাৰ সাইক্লিং টু সুইমিং সুইমিং আৰু সাইক্লিং এই দুটা এক্টিভিটিৰ নাম কৈছো এটা এক্টিভিটিৰ নাম হৈছে সাইক্লিং এটাৰ নাম হৈছে সুইমিং দুইটাৰ মাজত আপুনি কৈছে মই সাইক্লিংটো বেছি ভাল পাওঁ আই প্ৰেফাৰ সাইক্লিং টু সুইমিং ক'ব পাৰিব আই প্ৰেফাৰ সাইকেল টু সুইম বুলি ক'লে আপোনাৰ মিনিংটো গোটেই উল্টা হৈ যাব এখন সাইকেল কম্পেয়াৰ কৰিছে আপুনি সুইম কৰা একচনটোৰ লগত হেনেকে কোৱাৰ দৰে হ'ব বুজি পাইছে সেইকাৰণে আমি নাউন ফৰ্মত লৈ পেলাই কম্পেয়াৰ কৰো বুজি পালে ৰাইট টু ৰিড কৰি দিলে verb form লৈ পেলাই কম্পেয়াৰ কৰাৰ নিচিনা হ'ব যোনটো কাৰেক্ট নহব I hope the concept is clear now কুলেন্দু rest of you as well group of apes বান্দৰ দল এটা কি বুলি কোৱা হয় what will be the answer apes আৰু যিকোনো বান্দৰ কোৱা নাই এনে monkey বুলি কৈ দিলে troop of monkeys ক'ব পাৰো কিন্তু apes বুলি যেতিয়া কোৱা হয় ন apesৰ কাৰণে এটা পাৰ্টিকুলাৰ শব্দ আছে that is shrewdness এটো মন ৰাখিব a shrewdness of apes বুলি কোৱা হয় ঠিক আছে ক্লিয়াৰ monkeysৰ ক্ষেত্ৰত troop of monkeys বুলি ক'ব পাৰি কিন্তু apes বুলি ক'লে shrewdness of apes বুলি ক'ব লাগিব এটো এটা কালেক্টিভ নাউন বেসড কোৱেশ্চন হয় কালেক্টিভ নাউনৰ বেসিছত আহিছে ওয়ান ওয়াৰ্ড সাবস্টিটিউশন হয় ওয়ান ওয়াৰ্ড সাবস্টিটিউশনৰ ভিতৰতে কালেক্টিভ নাউনৰ কোৱেশ্চন হয় আৰু তাকো কালেক্টিভ নাউনৰ ভিতৰটো এনিমেল গ্ৰুপছৰ ক্যাটেগৰীৰ নাম এটো এটা কোৱেশ্চন হয় আৰু আপোনালোকৰ এক্সামত এনিমেল গ্ৰুপছ বাৰ্ড গ্ৰুপছ এবিলাকৰ নাম খুব হুধে ঠিক আছে অপোজিট জেন্ডাৰ কোৱেশ্চনছ খুব হুধে ইয়াং ওয়ান নম্বৰ 11 choose the correctly spelled word সঠিক বানান থকা শব্দটো লাগে forfeit শব্দটোৰ কাৰেক্ট স্পেলিংটো কি স্টুডেন্টস forfeit মানে কি forfeit মানে হৈছে give up কৰি দিয়া ঠিক আছে forfeit কৰা মানে surrender কৰা বা give up কৰা so forfeitৰ স্পেলিংটো লাগে forfeit বুলি যেতিয়া কোন FORE4 নিলিখো ঠিক আছে FORE4 বুলি লিখিলে আমি ইউজুয়ালি আগভাগটো বুজাও যেনেকৈ forearm তাৰ মানে হাতখনৰ আগফালৰ ভাগটো ঠিক আছে so
কিতাপ এখন লিখোতে কিতাপখনৰ কাহিনীটো বা কিতাপখনৰ কন্টেন্টখিনি ষ্টাৰ্ট কৰাৰ আগতে লেখকজনে কিবা অলপমান এক লাইন কথা বা এক পেজ কথা লিখি ল'ব পাৰে যে কিতাপখন কিয় লিখিছো কি ইনস্পিৰেশ্যন লৈ লিখিলো ফৰৱৰ্ড বুলি কয় তাৰমানে মেইন কিতাপখন ষ্টাৰ্ট হোৱাৰ আগতে আৰম্ভণিতে কিবা এটা এক্সট্ৰা বস্তু এটা সো আগভাগত থকা বস্তুটোক ফৰ বুলি লিখো FORE ফৰ ইয়াতে হেতু মিনিং নাহে সো সেইকাৰণে এইকেইটা স্পেলিং ইয়াতে ভুল হ'ব ডি আৰু এ এলিমিনেট কৰিব পাৰো ফৰফেট বুলি প্ৰনাউন্স কৰা হয় আৰু লিখোতে ফৰফিয়েট নিলিখে FIET নিলিখে FEIT লিখে ঠিক আছে সো কাৰেক্ট স্পেলিংটো ইয়াতে কি হ'ব ফৰফেট বুলি যেটা ক অপচন সি FORFEIT ফৰফেট কৰা তাৰমানে সাৰেন্ডাৰ কৰা বা গিভ আপ কৰা ঠিক আছে হাৰ মানি লোৱা নেক্সট আচ্ছা ৰিএৰেঞ্জমেন্ট কৰিবলৈ দিছে যাতে আমি এটা মিনিংফুল সেন্টেন্স পাও চাওকচোন পটাপট কেনেকৈ সলভ কৰিব পাৰি এটো কুইকলি আমাক আনসাৰটো লাগে সেন্টেন্স ৰিএৰেঞ্জমেন্টত গুটেই কথাটোই হল যে আমাক আনসাৰটো হুঙ্কালে উলাবলৈ লাগে আমি আনসাৰটো হুঙ্কালে উলাব লাগে আমি উলাবতো পাৰিম আনসাৰটো ৰাইট কাৰণ এটো কমন সেন্স বেসড কোৱেশ্চন হয় এটা পইণ্টত আনসাৰ উলাই যাব কিন্তু আমি শৰ্টেষ্ট এমাউন্ট অফ টাইমত সলভ কৰিব লাগে হেতু হৈছে আমাৰ চ্যালেঞ্জটো এতিয়ালৈকে আনসাৰটো আহি যাব লাগিছিল সলভ হৈ যাব লাগিছিল এতিয়ালৈকে আৰু 10 সেকেন্ড টাইম দিছো পটাপট কৰক 10 more seconds after that I'll explain this got the answer নাই হয় এতিয়ালৈকে কাৰ পৰা আনসাৰ কেনেকৈ সলভ কৰিব পাৰো পটাপট চাওক after that বুলি কোৱাটো মই দেখিছো ইয়াতে সো মই এটো বুজিব লাগিল যে that টো কিহৰ কাৰণে লিখিছে হেতু বুজি পালে অলপ হেল্প হ'ব nevertheless শব্দটো লিখিছে nevertheless টো এনে নিলিখে nevertheless বুলি যেটা কথা মানে কিবা এটা বস্তু হোৱাৰ পৰ্যন্ত কিবা এটা বেলেগ এটা বস্তু হ'ল তেনেকৈ কথা ক'বলে nevertheless শব্দটো ইংৰাজীত লিখো সো এই দুটা অলপ হেল্প লওঁচোন nevertheless he was able to complete his education এনেকুৱা কি হৈছিল যে তেওঁ নিজৰ এডুকেশনটো কমপ্লিট কৰিব নোৱাৰিলে হেতেন যেনু কাৰণে nevertheless বুলি কৈ ল'ব লগিয়া হৈছে এখাৰ কথা কোৱাৰ আগতে সো চকুৰ শক্তি হেৰাই দিছিলে আইসাইট হেৰাই দিছিলে right as a child তথাপিতো তেওঁ কমপ্লিট কৰিব পাৰিলে তেওঁৰ এডুকেশন হেতু কও পাৰো সো ওৱানৰ পিছত s লিখাটো সেন্স বনে সেন্টেন্স s লৈকে অহাটো সেন্স বনে right সো মই এটো বস্তু বুজি পালো যে nevertheless বুলি কৈ যে এখাৰ কথা লিখলে ইয়াৰ আগত তাৰমানে এটো বস্তু ক'ব লাগিব যে ব্ৰেইলে লুই ব্ৰেইলৰ কথা পাতি আছো আমি তেওঁ নিজৰ চকুৰ পাৱাৰ হেৰাই দিছিলে সাইট হেৰাই দিছিলে সৰু কালতে কিন্তু তাৰ পিছতো তথাপিতো তেওঁ এডুকেশন কমপ্লিট কৰিলে নিজৰ সো ওৱানৰ পিছত যদি s লিখিব লাগে তাৰমানে প্ৰথমতে s সেন্টেন্সটো আহিব লাগিব ৰাইট এই সেন্টেন্সটো স্টাৰ্টিংতে যদি লিখিব আছে ওৱানৰ পিছতে সো তেনেহলে এই দুটা অপচনটো মই গুছাই দিব পাৰো এই দুটাটো কাৰেক্ট নহব p আৰু q পৰা আমি স্টাৰ্ট নকৰো ৰাইট yes আৰু বাকি আছে এই বস্তু after that he became a teacher কিহৰ পিছত টিচাৰ বনিলে তেওঁ letters used were those of ordinary alphabet হেতুৰ পিছত few books were in big race type হেতুৰ পিছত নে he was able to complete his education at a school for the blind in Paris and after that he became a teacher কোনটো সবতকে বেছি সেন্স বনে কিহৰ পিছত এই that টো কিহৰ কথা কৈছে কিহৰ পিছত তেওঁ টিচাৰ বনিলে নিজৰ এডুকেশন কমপ্লিট কৰাৰ পিছত হেতুৱে তো সবতকে সেন্স বনিব ন তাৰমানে s ৰ পিছত কি আহিব লাগে q আহিব লাগে s লিখি উঠাৰ পিছত he was able to complete his education and after that he became a teacher এটো ক'ব পাৰো আমি সেন্টেন্স s ৰ পিছত সো ডাইৰেক্টলি s के बाद q आना चाहिए যোনটো ইয়াতে এই অপচনটো পাইছো ইয়াতে কিন্তু মই সেই অপচনটো পোৱা নাই সো এটো অপচন কাটি দিও and my answer will be option b কাৰণ বাকি গুটেই কিটাটো কাটাই গল বুজি পালে কেনেকৈ সলভ কৰিছো স্ট্ৰ্যাটেজি লগাইছো লজিক লগাইছো নিজে গুটেটো পঢ়ি নিজে মিলাব ট্ৰাই কৰা নাই এই প্ৰসেসটোত সলভ কৰিব লাগিব তেতিয়াহে টাইম বাচিব SQPR বুলি যদি পঢ়োতে আমাৰ গুটেই বস্তুটো প্যাৰাগ্ৰাফটো এনেকুৱা হয় Braille lost his eyesight accidentally as a child nevertheless he was able to complete his education at a school for the blind in Paris after that he became a teacher in his days the few books that were available for blind people were printed in big raised type the letters used were those of the ordinary alphabet Braille's idea was to use raised dots instead of raised letters বুজি পালে ঠিক আছে গুটেটো মিনিংফুল সেন্টেন্স এটা পালো আমি প্যাৰাগ্ৰাফ এটা পালো সো দ্যাট ইজ দ্য কারেক্ট আনসার dash work hard you cannot succeed sir paid class or beleg link আছে নেকি আৰু বিজয় কি লিংকৰ কথা কৈছে বিজয় মই ধৰিব পাৰ নাই কোৰ্সৰ কথা হুৰিছে নেকি কোৰ্স তো আছে কোৰ্স আপুনি
এই ভিডিঅ'টোৰ তলত ডিসক্ৰিপশন বক্সত গলে পাই যাব ঠিক আছে বিজয় কোৰ্সৰ কাৰণে আপুনি ভিডিঅ'টোৰ তলত ডিসক্ৰিপশন বক্সত গলে কোৰ্সৰ ডিটেইলছ পাই যাব লিংকটোত ক্লিক কৰি পেলাই চাব পাৰিব unless is the answer yes very good unless is the answer কিয় কাৰণ আমি ইয়াতে চুক্তি এটা দিছো কন্ডিশন দিছো কিন্তু কন্ডিশনটো কিহৰ বেসিছত ইভেন্টৰ বেসিছত সো যেতিয়া আপুনি কন্ডিশন দিয়ে ন কন্ডিশন মানে চুক্তি এটা ঢালে দুটা বিধত কন্ডিশনটো ঢালিব পাৰো কন্ডিশন on the basis of time ঠিক আছে বা কন্ডিশন দিব পাৰো on the basis of action বা event ঠিক আছে যেনেকে মই ক'ব পাৰো যে মই ক্লাছটো তেতিয়ালৈকে ষ্টাৰ্ট নিদিও যেতিয়ালৈকে গোটেইজন ষ্টুডেন্ট আহি নাপায় তাৰ মানে গোটেইজন ষ্টুডেন্ট আহি পোৱা টাইমটো লৈকে ৰখি আছো ক্লাছটো ষ্টাৰ্ট দিম কিন্তু চুক্তিটো এইটো কন্ডিশনটো এইটো যে গোটেইজন ষ্টুডেন্ট আহি পোৱা টাইমটো লৈকে ৰখিম টাইমৰ বেসিছত কন্ডিশনটো দিলু ন সো আই উইল সে until I will not start the class until all the students arrive ঠিক আছে unless to কেতিয়া কও যেতিয়া action বা event এটা আমি কন্ডিশন হিচাপে সেট কৰো যেনেকে মই ক'ব পাৰো যে I will not start the class unless you all become quiet ক্লাছটো বলে বহুত উৎপাত কৰিছে বহুত লসলু কৰিছে বলে মই আহি পেলাই কৈছো যেতিয়ালৈকে আপোনালোকে সবে চুপ হৈ না যায় ন যেতিয়ালৈকে এই অ্যাকশনটো কমপ্লিট নহয় যে আপোনালোক সব শান্ত হৈ গৈছে মই ক্লাছটো ষ্টাৰ্ট নিদিও ঠিক আছে সো অ্যাকশনৰ ওপৰত ডিপেন্ড কৰি কথাটো কৈছো নে টাইমৰ বেসিছত কৈছো কথাটো সেই বস্তুৰ ওপৰত ডিপেন্ড কৰি যে আমি আনটিল লিখিম নে আনলেস টাইমৰ বেসিছত কথাটো ক'লে আমি আনটিল লিখো আৰু অ্যাকশন বা ইভেন্টৰ বেসিছত কথাটো লিখিলে আমি আনলেস লিখো ঠিক আছে so these are two prepositions you should know ঠিক আছে so ইয়াতে কি কৈছে যে সাকসেস পাবো কিন্তু চুক্তিটো কি কষ্ট কৰিব লাগিব কষ্ট কৰাটো টাইম বেসড কথা এটা হল নে অ্যাকশন বেসড কথা অ্যাকশন বেসড কলে ন so therefore D unless is the correct answer ঠিক আছে next Rohan is so magnanimous that everyone is always dashed to help him in his project magnanimous মানে কি তাৰমানে তেওঁ লোকৰ বহুত সহায় কৰে Rohan is so magnanimous বুলি যে কৈছে তাৰমানে এটো বুজাইছে Rohan বহুত হেল্পফুল মানুহজন খুব ফ্ৰেন্ডলি খুব হেল্পফুল আৰু ইমানে হেল্পফুল তেওঁ যে তেওঁৰ নিজৰ Rohanৰ যেতিয়া প্ৰজেক্টত কিবা হেল্প লগা হয় মানুহখিনিয়ে তেওঁক হেল্প কৰিবলৈ কি eager enthusiastic reluctant ignorant কোনটো কাৰেক্ট হ'ব reluctant আৰু ignorant তো ইয়াতে লিখিবই নোৱাৰো কিয় নোৱাৰো কাৰণ reluctant লিখা মানে আপুনি এটো বুজাইছে মানুহে তাক হেল্প কৰিব নিবিচাৰে যত নেকি মই কৈ আছো যে Rohan ইমান magnanimous তাৰ মানে Rohanে মানুহৰ বহুত হেল্প কৰে আৰু মানুহৰ যদি হি বহুত হেল্প কৰে তে obviously তাক হেল্প লগা হলে বেলেগ মানুহে তাক হেল্প কৰিবলৈ উৎসাহিত হৈ থাকিব ঠিক আছে reluctant বা ignorant হৈ নাথাকে সো এই দুটা ওয়ার্ড এটা সেন্স মানে ignorant মানে যে গমাই পোৱা নাই একো reluctant মানে কিবা এটা বস্তু গম পাইছে কিন্তু হি যাও না যাও কৰি আছে ঠিক আছে কৰো নকৰো কৰিছে এটা reluctant বুলি কয় eager আৰু enthusiastic ৰ মাজত কোনটো কাৰেক্ট হ'ব enthusiastic মানে খুব এক্সাইটেড কিবা এটা কাম কৰো বুলি এটা মানুহে মানুহক হেল্প কৰিবলৈ এক্সাইটেড হৈ নাথাকে কাৰণ মানুহে মানুহক হেল্প কৰিবলৈ এক্সাইটেড হৈ থাকিব লাগিলে এইটো ভাবিব লাগিব যে ইয়াৰ বিপদ কেতিয়া হ'ব তেতিয়াহে মই এক্সাইটমেন্ট পাম হেনেকুৱাটো নহয় কিন্তু মানুহ ইগাৰ হ'ব পাৰে যে হেল্প কৰিব পাৰিলে ভাল লাগিলহেঁতেন মানুহজনক খুব ইগাৰ ফিল কৰি আছে তাৰ মানে ইগাৰ ইজ দ্য ৰাইট ৱৰ্ড ঠিক আছে বুজি পাইছে নে চান্স পালে হেল্প কৰিব তাৰ মানে তেনেকুৱা ইগাৰ হৈ আছে One last question for you all today, a very simple question. খুব easy প্ৰশ্ন এটা সুধি আছো আপোনালোকে মোক এটোৰ আনসাৰটো কমেন্ট সেকশনত জনাবচোন আজি It was your last question টো মই আপোনালোকক কমেন্ট সেকশনত আনসাৰটো জনাবলৈ দি আছো ঠিক আছে জনাব আৰু মোক ক'ব আনসাৰটো কি মই আপোনালোকৰ আনসাৰস কাৰেক্ট হৈছে নাই চাম নহলে মই কাৰেক্ট কৰিও দিম কমেন্টছত ঠিক আছে এটো আজি আপোনালোকে নিজে ট্ৰাই কৰিবচোন ঠিক আছে সো আজি পেপাৰখন পাৰিছে নাই ক'ব আজি পেপাৰখন টেকনিক্যালি প্ৰিভিয়াস ক্লাছৰ পেপাৰকে মই অলপ ইজি আনিছো এখন পেপাৰ যদি পাৰিছে তে আপোনালোকৰ অলপ কনফিডেন্সটো বিল্ড হ'ব লাগে যে তেনেলে পাৰিছো আমি ঠিক আছে আৰু ইয়াৰ পিছত কোৱেশ্চন পেপাৰছ লাগ আৰু অলপ ডিফিকাল্ট হৈ গৈ থাকিব একেদিন ঠিক আছে সো হেকাৰণে আমি যিখিনি বস্তু শিকিছো হেখিনি পুৰা ভালকে পলিশ কৰিবলৈ টাইম আহি গৈছে অলৰাইট সো চলো I'll be seeing you in the next class until then আজিৰ সেশনটো যদি ভাল পাইছে লাইক কৰি দিব সেশনটো শেয়াৰ কৰি দিব সেশনটো আৰু yes কমেন্ট সেকশন জনাব লাষ্টৰ কোৱেশ্চনটো আনসাৰটো কি পালে আৰু কিবা যদি পাৰ্টিকুলাৰ ইংৰাজীৰ টপিকত কিবা অসুবিধা পাই আছে কমেন্ট সেকশনত নিশ্চয় জনাব বাকি সাবস্ক্ৰাইব কৰা যদি চেনেলকে সাবস্ক্ৰাইব কৰি লব আৰু 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাম নেক্সট ক্লাছত until then take care see you soon